নমস্কাৰ বন্ধুসকল, আপোনালোকক ষ্টাডি পাৱাৰফুল চেনেলটোলৈ পোনপ্ৰথমে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি আলোচনা কৰিম জেনেৰেল ছায়েন্সৰ 10টা মোষ্ট ইম্পৰ্টেণ্ট এমচিকিউজ। আপকামিং এক্সাম অসম পুলিচৰ বাবে বহুত বহুত গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে ভিডিঅ'টো ধৈৰ্য সহকাৰে সম্পূৰ্ণ চাব। আৰু এই ভিডিঅ'টো পাৰ্ট 5 হয়। আপোনালোকে যদি পূৰ্বৰ ভিডিঅ'বোৰ এতিয়ালৈকে চোৱা নাই, ডেছক্ৰিপশ্যনত ভিডিঅ'ৰ লিংকবোৰ দিয়া আছে, আপোনালোকে তাত গৈ চাই ল'ব পাৰিব, নহ'লে ভিডিঅ'ৰ প্লে'লিষ্টত গৈ চাই ল'ব পাৰিব। তেন্তে বলক বন্ধুসকল, পৰম নাগৰিকৈ আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, প্ৰথম প্ৰশ্নটো দেখা পাইছে আপোনালোকে, আকাশৰ নীলা ৰঙৰ কাৰণ হ'ল, হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 1, সূৰ্যৰ ৰশ্মিৰ বিক্ষেপণ। আকাশৰ নীলা ৰঙৰ কাৰণ হৈছে সূৰ্যৰ ৰশ্মিৰ বিক্ষেপণ। অপশ্যন 1 ইজ দ্য ৰাইট অপশ্যন হ'ব, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 2, পোহৰৰ কি পৰিঘটনাৰ বাবে তৰাবোৰ তিৰবিৰাই থাকে, হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 2, ওপৰৰ এটাও নহয়। নেক্সট প্ৰশ্নটো হৈছে কুৱেশ্যন নম্বৰ 3, পোহৰৰ বেগ সৰ্বাধিক কিহত হয়, হয় মোষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, মনত ৰাখিব। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 6, শূন্যত। পোহৰৰ বেগ সৰ্বাধিক হয় শূন্যত। কুৱেশ্যন নম্বৰ 4, 1950 চনৰ 15 আগষ্টত হোৱা ভূমিকম্পৰ জোখ ৰেক্টাৰ স্কেলত আছিল, হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 2, 8.6 ৰেক্টাৰ। 1950 চনৰ 15 আগষ্টত হোৱা ভূমিকম্পৰ জোখ ৰেক্টাৰ স্কেলত আছিল 8.6 ৰেক্টাৰ, মনত ৰাখিব, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। কুৱেশ্যন নম্বৰ 5, কম্পিউটাৰৰ প্ৰিণ্টাৰ চিয়াহী, যাক কাৰ্বন ব্লেক বুলি কোৱা হয়, কিহৰ পৰা তৈয়াৰ কৰা হয়, হয় বন্ধুসকল আপোনালোকে নিশ্চয় জানে। ইয়াৰ ৰাইট অপশ্যন হ'ব অপশ্যন নম্বৰ 1, মিথেন। মিথেনৰ পৰা কাৰ্বন ব্লেক তৈয়াৰ কৰা হয়, অপশ্যন 1 ইজ দ্য ৰাইট অপশ্যন। কুৱেশ্যন নম্বৰ 6, ভিটামিন ডিৰ অভাৱত হোৱা বেমাৰবিধ হ'ল, হয় বন্ধুসকল ইয়াৰ ৰাইট অপশ্যন হ'ব অপশ্যন নম্বৰ 3, ৰিকেট। ভিটামিন ডিৰ অভাৱত হোৱা বেমাৰবিধ হৈছে ৰিকেট, অপশ্যন 3 হ'ব ইয়াৰ শুদ্ধ উত্তৰ। গতিকে ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে, ইন্ধন হিচাপে আটাইতকৈ গুৰুত্বপূৰ্ণ কয়লাৰ শ্ৰেণীটো কি? বন্ধুসকল এই প্ৰশ্নটো হৈ যোৱা জলসিঞ্চন বিভাগত প্ৰশ্নটো আহিছিলে, আপোনালোকে ভালকৈ চাই ল'ব। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 3, বিটুমিনাছ কয়লা। ইন্ধন হিচাপে আটাইতকৈ গুৰুত্বপূৰ্ণ কয়লাৰ শ্ৰেণীটো হৈছে বিটুমিনাছ কয়লা, অপশ্যন 3 হ'ব ৰাইট অপশ্যন। কুৱেশ্যন নম্বৰ 8, ভূপাল গেছ দুৰ্ঘটনাৰ গেছটো হ'ল, হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 1, মিথাইল আইচচাইনেট। বন্ধুসকল 1984 চনৰ 2 আৰু 3 ডিচেম্বৰ তাৰিখে এই গেছ দুৰ্ঘটনাটো হৈছিল আৰু বহুত বহুত মানুহৰ মৃত্যু হৈছিল, মনত ৰাখিব, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। কুৱেশ্যন নম্বৰ 9, পৃথিৱীৰ যমজ বুলি কোনটো গ্ৰহক কোৱা হয়, হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 2, শুক্ৰ। শুক্ৰ গ্ৰহটোক যমজ গ্ৰহ বুলি কোৱা হয়, অপশ্যন 2 ইজ দ্য ৰাইট অপশ্যন, মনত ৰাখিব। আৰু আজি শেষৰ তথা 2 নম্বৰ প্ৰশ্নটো প্ৰতিদিনৰ দৰে আজিও আপোনালোকৰ প্ৰেক্টিচৰ বাবে আগবঢ়োৱা হ'ল। আজিৰ প্ৰশ্নটো হৈছে, সূৰ্যৰ পৰা আটাইতকৈ দূৰত থকা গ্ৰহটো হ'ল, ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব, মই পৰৱৰ্তী ভিডিঅ'টোত এই এনচাৰটো দিবলৈ যত্ন কৰিম। বন্ধুসকল আজি আছিল এইকেইটে আহিবলগীয়া অসম পুলিচৰ বাবে কেইটামান অতি দৰকাৰী এমচিকিউজ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে কিছু হ'লেও সহায় কৰিব পাৰিছোঁ। যদি ভিডিঅ'টো ভাল পাইছে প্লিজ এটা ভিডিঅ'টোত লাইক কৰিবলৈ নাপাহৰিব, আৰু চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে, চেনেলটো যদি এতিয়ালৈকেও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং, জয় আই অসম।